আকাশী খবৰ তুমি নো দেখানে নে দেখা কোৱা নমস্কাৰ বন্ধু বান্ধৱী সকল মোৰ চেনেলৰ নতুন এটি ভিডিঅ' লৈ মই কাকলিয়ে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। এতিয়া আবেলিৰ সময় হৈছে 4:00 আৰু আমি ওলাইছোঁ পাৰ্কলৈ বুলি। তো এইফালে আমি এতিয়া আহি পালোহি আনন্দৰাম বৰুৱা পাৰ্ক, শিৱসাগৰৰ বৰপুখুৰীৰ পাৰতেই আছে এয়া বৰপুখুৰীৰ পাৰ। আৰু এতিয়া আমি আনন্দৰাম বৰুৱা পাৰ্কত সোমাই আছোঁ। তো শিৱসাগৰৰ বৰপুখুৰীৰ পাৰতে আছে। তাকে আজি সন্ধিয়া সময়ত ফুৰিবলৈ আহিলোঁ। দিনটো খুব গৰম কাৰণে ওলাই আহিব মন নাযায়। আজি শনিবাৰ যিহেতু বহুত মানুহ হৈছে, সেইফালে এইটো টাই মিউজিয়াম এতিয়া বন্ধ হ'ল বাৰু, সোমাব নোৱাৰোঁ। ৰেলত এপাক সোমাম বুলি ভাবিছোঁ। ভাবিছোঁ ভিডিঅ'টো ভাল পাব চাই। আৰু এইফালে পাৰ্কৰ পৰা ওলাই আহিয়েই আমি ভাবিলোঁ এতিয়া সন্ধিয়া হ'লে সিয়ে যিহেতু, আৰু এতিয়া সন্ধিয়া ইয়াত মানে আৰতি হ'ব শিৱদৌলত। তো শিৱদৌলতো এপাক সোমাই যাওঁ যিহেতু ঘনে ঘনে অহা নহয়, সেইকাৰণে ভাবিলোঁ চাকি এখন জ্বলাই যাওঁ। তো এইফালে এতিয়া আমি মন্দিৰৰ ভিতৰলৈ সোমাই আহিছোঁ আৰু তাতে ভাইটি এটাকো লগ পালোঁ। আৰু আমি গোটেইকেইটাই লগ লাগি বোলো দৌলত সোমাই যাওঁ এফালে। সন্ধিয়া শিৱসাগৰৰ পৰিৱেশটো চাওকচোন, ইমান ধুনীয়া লাগিছে। এখন গোটেই টাউনখন দলমুখ চাৰিআলি। আৰু এতিয়া সন্ধিয়া আৰতিৰ সময়, সন্ধিয়া আৰতি হৈ আছে। তো আমিও সেৱা ভাগ জনালোঁ, চাকি এগছ জনালোঁ, বুলিব পৰা নহ'ল। আৰু এতিয়া ওলাই আহিছোঁ। দৌলৰ পৰা আহি আমি শিৱসাগৰতে থকা ষ্টেচন চাৰিআলিৰ পৰা অকণমান আহিয়ে আছে। ইয়াতে আমি ডমিনোজ পিজ্জা হাউচত সোমালোঁ আৰু ভাবিছোঁ পিজ্জা এটা অৰ্ডাৰ কৰিছোঁ ঘৰলৈ লৈ যাওঁ। আৰু আহিলোঁ, এয়া ঘৰত পিজ্জা উলিয়াই লৈছোঁ আৰু খাবৰ কাৰণে। তো ইহঁতকেইটা দেখিছে নহয়, একদম পিজ্জাটো দেখি মানে ক'ব নোৱাৰা হৈ গৈছে। তো এনেদৰে দুকপিমান ফটো উঠিলোঁ। আশা কৰোঁ ভিডিঅ'টি চাই ভাল পালে। যদি ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এইফালে মামা ভাগিন দুয়োটা দেখিছেনে ব্যস্ত ফোনত। আৰু তাত একেবাৰে ভাইটি এটাকো লগ পাইছিলোঁ যে, সেয়া ভাইটিটোৰ ফটোখনো লগাই দিছোঁ। এনেদৰেই আজি দিনটো ইহঁতকেইটাৰ লগতে পাৰ কৰিলোঁ। আশা কৰোঁ ভিডিঅ'টি চাই ভাল পালে। আৰু যদি ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই, জয়া।